পোহৰৰ উৎসৱ দীপাৱলীৰ মাজত মাত্ৰ কেইটামান দিন বাকী আৰু তাৰ পাকমুহূৰ্তত এতিয়া দেখিবলৈ পোৱা গৈছে চৌদিশে এতিয়া ব্যাপক উৎসাহ আৰু সমান্তৰালভাৱে ব্যস্ত হৈ পৰিছে মিথশিল্পীসকল আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ বোকাখাটত আৰু বোকাখাটৰ যি মৃৎশিল্পী আছে সেই মিটশিল্পীসকলো মাটি চাকি নিৰ্মাণ কৰাৰ ক্ষেত্ৰত ইতিমধ্যে ব্যস্ত হৈ পৰিছে আৰু মোৰ সহযোগীক মই দেখুৱাবলৈ অনুৰোধ কৰিছোঁ প্ৰায় এনেদৰে শাৰী শাৰী আচলতে যিসমূহ মাটি চাকি আচলতে মাটি চাকিসমূহ বনোৱাৰ পিছত তেওঁলোকে শাৰী শাৰীভাৱে তেওঁলোকে আচলতে শুকুৱাই ক্ষেত্ৰত আৰু যিহেতু বতৰে আচলতে দুই তিনিদিন আচলতে বিধি পথালি দিছে আৰু বিধি পথালি দিয়াৰ বাবে তেওঁলোকেও কিছু অকণমান অসুবিধাৰ সন্মুখীন হৈছিল আৰু তাৰপিছতেই আজি বতৰ পুনৰ আকৌ ভাল কৰাৰ পিছত তেওঁলোক আকৌ তেওঁলোকৰ নিজৰ যি কৰ্মৰাজি সেই কৰ্মৰাজিত তেওঁলোক ব্যস্ত হৈ পৰিছে মই দেখুৱাই আছোঁ আচলতে এনেদৰেই যিখন আচলতে জাতত আচলতে এনেদৰেই মাটি চাকিসমূহ তেওঁলোকে নিৰ্মাণ কৰিছে যিহেতু দেৱালীলৈ মাজত মাত্ৰ কেইটামান দিন বাকী আৰু তাৰপিছতে আচলতে দেৱালীত সকলো আচলতে মাটি চাকিৰে আচলতে চৌপাশ আচলতে পোহৰ কৰি তুলিব তাৰ বাবে ইতিমধ্যে ব্যাপক প্ৰস্তুতি চ চলিছে আৰু ইতিমধ্যে বজাৰতো উপলব্ধ হৈছে বিভিন্ন ধৰণৰ ৰং বিৰং লাইট আৰু তাৰ সমান্তৰাল কি ভাৱে যদি চাই কিন্তু মাটি চাকিৰ অবিহনে যেন দেৱালী যেন অসম্পূৰ্ণ সেই এটা কথা আৰু যিহেতু মাটি চাকি নহ'লে আচলতে পোহৰ উৎসৱ আচলতে সম্পূৰ্ণ হৈ নুঠে আৰু মোৰ লগত বোকাখাটৰ যিগৰাকী মৃৎশিল্পী সেই মিটশিল্পীগৰাকী আছে আৰু মই তেওঁৰ লগত কথা পাতিম আৰু আচলতে এইবাৰ কিমান তেওঁ চাকি প্ৰস্তুত কৰিছে বা পূৰ্বৰ দৰে তেওঁ মূল্য সেই মূল্যসমূহ তেওঁ বজাৰ মূল্য কিমান বা মই তেওঁৰ লগত কথা পাতিম প্ৰথমতে আপোনাক আমি স্বাগতম জনাইছোঁ নিউজ এইটিন অসম নৰ্থ ইষ্টলৈ এইবাৰ কিমানমান চাকি আপুনি তৈয়াৰ কৰিছে এইবাৰ ডেৰলগমান চাকি তৈয়াৰ কৰিছোঁ হুরু ডাগ মিক্স করে দেড়লাখ মান তৈরি করছো কিন্তু আগলক্ষা বজার নাই আগলিয়া বজার আমি এনে চাকি আমি এটা একটা ডর চাকি বিকি করি সুতরাং দেড়শো টাকা বিকি করো তো এশ ত্রিশ টাকা দিয়ে কিছুমান এশ টাকা দিয়ে কাস্টমার দিবল হয় এই ঘর মূল লি পোহপাল করা পড়ালেখা সব থেকে এটা মাটির বস্তু যদি দাম হয়েছে মাটি পাবল নাই আর এই মাটির কারণে আমার সরকারের কোনো একটা জায়গাও দিয়া নাই যে এই কুমার মাটি ইয়াত আছে আমি পাঁচশটামান মাটি এইটো বোলে কুমাৰৰ কাৰণে মই জায়গাটা দিওঁ সেইটোও আমাক কোনো সুবিধা দিয়া নাই আৰু খৰি কাঠৰ যিটো দাম হৈছে এটা খৰি পাবলেও নাই মাটি পাবলৈও নাই এক ট্রেক্টর মাটি আনিবলৈ টকা চাৰি হাজাৰ টকা লাগে হাজিৰা লগালে হাজিৰা চাৰিশ টকাকৈ এটা যিটো এটা তেলৰ যিটো দাম ডেইলি ডেইলি বাড়ি এতিয়া এটা মানুহ দুশ চাকি জ্বলায় এটা এশ চাকি মানুহ যু পঞ্চাশটা জ্বলায় সেই লবলগীয়া হৈছে ডেইলি ডেলি ডেলি পাঁচ টকাকে তেলৰ দাম বাঢ়ি গৈছে আৰু আমাৰ বেপাৰবিলাক এতিয়া বহুতখিনি বাহিৰা আছে মালবিলাক আহিছে কিছুমান পানীত জ্বলোৱা চাকি আহিছে কিছুমান কিবা টাইপৰ জ্বলোৱা চাকি আহিছে সেইটো লৈ পেলাই আমাৰ বজাৰবিলাক মাৰ্কেটটো গোটেইখিনি বেয়া কৰি পেলাইছে এতিয়া আমি একো কৰিব নোৱাৰোঁ যেনে পেট পেটপুৰটো পুহি চলাব লাগিব আগতে কিমানমান চাকি আগতে দুই লাখ আঢ়ৈ লাখ চাকিটো যায় এতিয়াতো লাহে লাহেটো একদম কমিয়ে গৈছে কমি গৈছে নিশ্চয়কৈ আচলতে এনেদৰে তেওঁলোকে চাকি বনোৱাত ব্যস্ত হৈছে কিন্তু তেওঁ এটা কথা কৈছে যে মূল্য যি বৃদ্ধি হৈছে যথেষ্ট মূল্য বৃদ্ধি হৈছে সেই মূল্য বৃদ্ধিৰ বাবে আচলতে তেওঁলোকে আচলতে থমকি ৰ'বলগীয়া হৈছে কিয়নো পূৰ্বৰ তুলনাত আচলতে যথেষ্ট মূল্য তেলকে ধৰি বিভিন্ন ধৰণৰ সামগ্ৰী যথেষ্ট মূল্য বৃদ্ধি হৈছে সেই মূল্য বৃদ্ধিৰ বাবে তেওঁলোকে আচলতে কিছুত কথা তেওঁ আমাৰ আগত কৈছে যে মূল্য বৃদ্ধিয়ে তেওঁলোকক আচলতে এক প্ৰকাৰৰ জোৰ লগাইছে যিহেতু মাটিকে হওক বা তেওঁলোকৰ যিসমূহ সামগ্ৰী সামগ্ৰীসমূহ লাগে সেই সামগ্ৰীসমূহৰ বাবে মূল্য বৃদ্ধিয়ে কিন্তু যথেষ্ট ধৰণৰ প্ৰভাৱ পেলাইছে আৰু বিশেষকৈ যিসমূহ লাইট আছে সেই লাইটসমূহেও আচলতে বা যিসমূহ আজি চাকি ওলাইছে যে তেওঁ কৈছে যে পানী জ্বলা যিসমূহ চাকি ওলাইছে সেই চাকিসমূহ আচলতে তেওঁলোকৰ যি এই মাটি চাকি থলুৱা যিখিনি মাটি চাকি সেই মাটি চাকি ক্ষেত্ৰত যথেষ্ট প্ৰভাৱ পেলাইছে আৰু মোৰ লগত তেওঁ পুত্ৰ আছে যিহেতু পিতৃৰ পিছতে আচলতেও আচলতে এই কামত জড়িত হৈছে মই বজাৰটো আগৰ নিচিনা নহয় আগতে যিটো আপোনাৰ পাঁচ লাখ চাৰি লাখ চাকি জৰুত হৈছিলে এতিয়া মানে কি হ'ল তেলৰ মূল্য বৃদ্ধি হোৱাৰ পৰা চাকিৰ দামটোও আমাৰ হেৰি হৈছে চাকি নোলোৱা হৈছে মানুহবিলাকে মাটিৰো দাম বাঢ়িছে খৰিৰ দাম বাঢ়িছে এতিয়া আগতে আছিলে আপোনাৰ এক টকা চাকিটো আজি চাৰি বছৰৰ পৰা চলি আছে এক টকা এতিয়া কিন্তু বজাৰত এক টকাৰ মটন এটা নাপায় এক টকাত মটন এটা বিচাৰিলে নাপায় তামোল এখন নাপায় বজাৰতো তামোল এখন তামোলত পাঁচ টকা লয় কিন্তু আমাৰ চাকি ইমান কষ্ট এটা চাকি বনাই মেলি আমি এসপ্তাহৰ পিছতহে সেই দুটকাটো পাওঁ সেই দুটকাটো দিবৰ কাৰণে ৰাইজে কয় বোলে ইমান দাম বস্তু কিন্তু মাটিৰ কিনি আনো বালি কিনি আনো খৰি কিনি আনো নিজৰ কষ্টটো আছেই কষ্টৰ উপৰিও মানে যিমানখিনি কষ্ট কৰিব লগা বেলেগৰ তাত যদি মই কাম কৰোঁ আঠ ঘণ্টা কাম কৰিলে মোক দিব দহ হেজাৰ বাৰ হেজাৰ টকা মই নিজৰ ঘৰত কাম কৰি এতিয়া দেউতাই মোক পঢ়ায়ো আছে মই পঢ়াই পঢ়াৰ লগতে নিজৰ কৰ্মটো শিকিলোঁ এতিয়া নিজৰ কৰ্মটো কি হয় ক'ৰবাত গৈ পেলাইও মোক কৰ্ম কৰি পেলাই খাব পাৰোঁ নোকৰ তলতো কাম কৰিব নালাগে ন মই এতিয়া মই সেই ওপৰতে মই নিজেও কাম কৰি আছোঁ বাহিৰত যিকোনো কাম থাকে এইবিলাকতো কৰোৱেই কৰাৰ পিছতো এতিয়া চাৰি ঘণ্টা য'ত মই এতিয়া কাম কৰিব লাগে নোকৰ জেগাত দহটা কথা শুনি পেলাই এতিয়া মই নিজৰ ঘৰত নিজে মা দেউতাৰ লগত থাকি পেলাই মই কাম কৰোঁ য'ত মই লাগিলে দহ ঘণ্টাৰ জেগাত মই পোন্ধৰ ঘণ্টা কষ্ট কৰিম পোন্ধৰ ঘণ্টা কষ্ট কৰাৰ পিছত মই এহেজাৰ টকা এটা পাওঁ নিজৰ ঘৰত চাকি যিটো চাকি মূল্যটো পাওঁ মই এতিয়া তাৰ লগতে খৰচ উলিয়াই পেলাই থাকেগৈ মোৰ চাৰিশ টকা এটা এসপ্তাহৰ ভিতৰতহে পাম মানে সেই চাৰিশ টকাটো তেনেকৈয়ে আমি চলি আছোঁ এতিয়া ঘৰৰ সংখ্যাটো তেনেকেই চলি আছে হয় নিশ্চয়কৈ আচলতে যথেষ্ট মূল্য বৃদ্ধি আৰু সেই মূল্যবৃদ্ধিৰ বাবে আচলতে যিসমূহ তেওঁলোকে চাকি পূৰ্বে প্ৰস্তুত কৰে প্ৰায় চাৰি বা পাঁচ লাখ চাকি তেওঁলোকে আগতে প্ৰস্তুত কৰে আৰু বৰ্তমান তেওঁলোকে মূল্য বৃদ্ধিৰ বাবে তেওঁলোকে এইবাৰ প্ৰায় ডেৰ লাখমান চাকিহে প্ৰস্তুত কৰিছে আৰু এই বোকাখাটৰ ইয়াৰ পৰাই আচলতে তেওঁ বিভিন্ন প্ৰান বোকাখাটৰ বিভিন্ন প্ৰান্তলৈ এই চাকিসমূহ তেওঁলোকে প্ৰেৰণ কৰে আৰু ইতিমধ্যে তেওঁ তেওঁ কৈছে যে মূল্য বৃদ্ধিৰ বাবেও যথেষ্ট তেওঁলোকৰ অসুবিধাৰ সন্মুখীন হৈছে আৰু মই আকৌ পুনৰবাৰ কৈছোঁ যে বজাৰত যিসমূহ লাইট আচলতে উপলব্ধ হৈছে সেই লাইটৰ বাবে আচলতে তেওঁলোকৰ চাকিৰ যিটো চাহিদা সেই চাহিদা কমি যোৱাৰ কথা আমাৰ আগত ইতিমধ্যে ব্যক্ত কৰিছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ